নমস্কাৰ আজি প্ৰতিগৰাকী কৰ্মচাৰীয়ে এটি বিশেষ পোষ্ট এসেসমেন্ট টেষ্টত অংশগ্ৰহণ কৰিব লাগিব এতিয়া পোষ্ট এসেসমেন্ট টেষ্টটো কি হয় বা কিহৰ কাৰণে অংশগ্ৰহণ কৰিব লাগিব ইতিমধ্যে আমি জানো সমাগত বিধানসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে যিসকল বিষয়া কৰ্মচাৰীক নিয়োগ কৰা হৈছে তেওঁলোকৰ ট্ৰেনিং সমাপন হৈছে আৰু এইবাৰ যেহেতু ইলেকশনটো বেলেগ পদ্ধতিৰ জৰিয়তে হ'ব ইয়াত যেহেতু টেকনলজি ইউজ কৰা হৈছে নিৰ্দিষ্ট পুলিং ষ্টেচনৰ পৰা যেহেতু আমি মোবাইলৰ জৰিয়তে এপ্লিকেশনৰ জৰিয়তে আমি তথ্যসমূহ পঠাব লাগিব এই সকলোবিলাক চালি জাৰি চাই যিমানবিলাক বিষয়া নিৰ্বাচনত নিয়োগ কৰা হৈছে প্ৰিজাইডিং অফিচাৰ ফাৰ্ষ্ট পুলিং অফিচাৰ সেকেন্ড পুলিং অফিচাৰ থাৰ্ড পুলিং অফিচাৰ সেক্টৰ অফিচাৰ এই সকলোবিলাক বিষয়ে কি কৰিব লাগিব এটা বিশেষ পোষ্ট এসেসমেন্ট টেষ্টত অংশগ্ৰহণ কৰিব লাগিব এতিয়া ইয়াতে যিমানবিলাক কৰ্মচাৰী ইয়াত এই ব্যৱস্থাটোৰ জৰিয়তে জড়িত হৈ পৰিছে ইয়াৰে কিছু সংখ্যক কৰ্মচাৰীয়ে নিশ্চয় ইয়াৰ আগতে এনেকুৱা ধৰণৰ এসেসমেন্ট দিছে কিন্তু যিসকল কৰ্মচাৰীয়ে এনেকুৱা ধৰণৰ এসেসমেন্ট দিয়া নাই তেওঁলোকৰ বাবে আগতীয়াকৈ কি ডকুমেন্টছ ৰেডি কৰি ৰাখিব লাগিব মই ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰথম কথা হ'ল আমাৰ যেহেতু গুগল ফৰ্মৰ জৰিয়তে এসেসমেন্টটো হ'ব লিংকৰ জৰিয়তে হ'ব গতিকে আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ এটা ভ্যালিড জিমেইল একাউণ্ট থাকিব লাগিব ইয়াত এন্ট্ৰি কৰিবলৈ হলে ইয়াত আপুনি এসেসমেন্ট দিবলৈ হলে আপোনালোকৰ এটা ভ্যালিড জিমেইল একাউণ্ট থাকিবই লাগিব এটা কি হৈছে বহুবিলাক যেতিয়া আমাৰ প্ৰায় সকলোৰে স্মাৰ্টফোন আছে যেতিয়া আমি স্মাৰ্টফোনটো লওঁ স্মাৰ্টফোনটো ব্যৱহাৰ কৰাৰ লগে লগে আমাক জিমেইল একাউণ্টৰ প্ৰয়োজন হয় দোকানতে খুলি দিলে বা বেলেগ কোনোবাই খুলি দিলে আমি জিমেইল একাউণ্টটো জানো কিন্তু তাৰ পাছৱৰ্ডটো নাজানো গতিকে জিমেইল একাউণ্টৰ লগত পাছৱৰ্ডটো আপুনি জানিব লাগিব যদি কিবা কাৰণত আপুনি একাউণ্টটো জানে পাছৱৰ্ডটো নাজানে তথাপিও আপুনি এসেসমেন্টটো দিব নোৱাৰিব বা কিবা কাৰণত যদি আপোনাৰ জিমেইল একাউণ্টে নাই তথাপিও আপুনি এসেসমেন্ট দিব নোৱাৰিব গতিকে এই দুটা তথ্য আপুনি আগতীয়াকৈ ৰেডি কৰি থওক এতিয়া ৰেডি কৰি থওক যেহেতু দিনৰ 11 বজাত এসেসমেন্টটো হ'ব 11 বজাৰ পৰা 12 বজাৰ ভিতৰত আপুনি এসেসমেন্টটো দিব লাগিব গতিকে আপুনি এটা ভ্যালিড জিমেইল একাউণ্ট আৰু পাছৱৰ্ডটো ৰেডি কৰি ৰাখক কিবা কাৰণত যদি পাছৱৰ্ডটো ইতিমধ্যে আপুনি নাজানে যেতিয়া আপুনি এই এসেসমেন্ট দিবৰ কাৰণে যাব তেতিয়া যিসকলৰ ইতিমধ্যে পাছৱৰ্ড ঠিক হৈ আছে জিমেইল একাউণ্টটো পুৰা এক্টিভ হৈ আছে তেওঁলোকৰ অটোমেটিক্যালি আপোনালোকে ফৰ্মখনলৈকে যাব পাৰিব বা এসেসমেন্ট সেকশনটোলৈকে যাব পাৰিব যাৰ সেই অৱস্থাখিনি নাই তেওঁলোকক কি কৰা হ'ব ইমেইল ইমেইল নম্বৰ ইমেইল আইডিটো আপোনালোকক দিবৰ কাৰণে দিব ইমেইল আইডিটো দিয়াৰ পিছত আপোনালোকক পাছৱৰ্ড দিবৰ কাৰণে দিব গতিকে আপোনালোকে তাত এটা সাইন ইন বুলি অপচন পাব যিসকলৰ এই ইমেইল আইডি আৰু পাছৱৰ্ডৰ প্ৰবলেম আছে তেওঁলোকক এটা সাইন ইন বুলি অপচন এটা পাব সাইন ইন কৰাৰ লগে লগে আপোনালোকক এই ইমেইল আইডি আৰু পাছৱৰ্ডটোৱে লাগিব গতিকে আপোনালোকে আগতীয়াকৈ ইমেইল আইডি আৰু পাছৱৰ্ড এটা ৰেডি কৰি ৰাখক আপোনাৰ যদি কিবা কাৰণত ইমেইল আইডি আগতে খোলা আছে পাছৱৰ্ডটো পাহৰিছে সেইটো আপুনি ঠিক কৰি লওক আৰু যদি আটাইখিনি ঠিকে আছে তেতিয়াহলে কোনো ধৰণৰ অসুবিধা নাই গতিকে আপোনালোকে 11 বজাৰ পৰা 12 বজাৰ ভিতৰত যেহেতু পোষ্ট এসেসমেন্ট টেষ্টটো দিব লাগিব আৰু যদি এইটো ইলেকশন আৰ্জেন্ট হয় ইলেকশন কমিশনৰ তৰফৰ পৰা এই এসেসমেন্টটো লোৱা হ'ব সকলোৱে ইয়াত অংশগ্ৰহণ কৰিব লাগিব যিসকল প্ৰিজাইডিং অফিচাৰ আছে ইতিমধ্যে যেটো গ্ৰুপিং বিলাক হৈ গৈছে প্ৰিজাইডিং অফিচাৰে আপোনালোকৰ ফাৰ্ষ্ট পুলিং সেকেন্ড পুলিং থাৰ্ড পুলিং আপোনালোকে অৱগত কৰায় যাতে তেওঁলোকে কাৰণ ইতিমধ্যে ফাৰ্ষ্ট প্ৰিজাইডিং অফিচাৰ আৰু ফাৰ্ষ্ট পুলিংৰ ইতিমধ্যে তিনিটা এসেসমেন্ট হৈ গৈছে কিন্তু সেকেন্ড পুলিং আৰু থাৰ্ড পুলিংৰ এতিয়ালৈকে কোনো ধৰণৰ এসেসমেন্ট হোৱা নাই তেওঁলোকে প্ৰথমতে দিব লাগিব গতিকে এই কথাটো ভিডিঅ'টো যদি এইখিনি কথা জনালো আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক যাতে প্ৰত্যেকজন কৰ্মচাৰীয়ে এই কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় শ্ৰদ্ধা ছাৰ-বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব